नमस्कार बंधुसकल बंधुसकल आपोनालोके निश्चय सकले गम पाए অসম চৰকাৰে অৰুণোদয় আঁচনি নামে এখন বৃহৎ আঁচনি লৈ আহিছিল, যিখন আঁচনিৰ জৰিয়তে অসমৰ দৰিদ্ৰ লোকসকলে 830 টকাকৈ লাভ কৰিব বুলি চৰকাৰৰ ফালৰ পৰা ঘোষণা কৰিছে। বন্ধুসকল সেইখনৰ আবেদন প্ৰক্ৰিয়া ইতিমধ্যে হৈ গৈছে। বন্ধুসকল এতিয়া বন্ধুসকল এই আঁচনিখনত যিসকলে এই আঁচনি টকা পাব বন্ধুসকল তাৰ এটা লিষ্ট ওলাই আহি গৈছে। সেই লিষ্টটো যদি বন্ধুসকল চাব বিচাৰে কেনেদৰে চাব পাৰিব আপোনালোকে সকলো কথা আজি আমাৰ ভিডিঅ'ৰ জৰিয়তে জানিব পাৰিব। যদি আপোনালোকে সেই লিষ্টটো চাব বিচাৰে বা আপোনালোকে কেনেদৰে চাব পাৰিব জানিব বিচাৰে তেতিয়াহ'লে আমাৰ ভিডিঅ'টো শেষলৈকে চাই যাওক। বন্ধুসকল আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব, আপোনালোকে শেষলৈকে চাই থাকিব, তেতিয়াহে আপোনালোকে সকলো কথা ভালদৰে জানিব পাৰিব। বন্ধুসকল যদি আপোনালোকে এই আঁচনিখনৰ বাবে কোনসকল লোক যোগ্য হয় বা কোনসকল প্ৰকৃত লোকে এই আঁচনিখন পাব এই কথা যদি আপোনালোকে জানিব বিচাৰে, ডকুমেণ্ট কি কি প্ৰয়োজন হৈছিল এই আঁচনিখনৰ বিষয়ে জানিব বিচাৰে তেতিয়াহ'লে মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনৰ লিংক আছে। বন্ধুসকল ইয়াৰ পৰা মই অলৰেডি দুটা ভিডিঅ' বনোৱা আছে। বন্ধুসকল আপোনালোকে যদি সেইকেইটা ভিডিঅ' চোৱা নাই লিংক দুটাত ক্লিক কৰি পেলাই বন্ধুসকল আপোনালোকে সেই ভিডিঅ' দুটা চাব পাৰে। বন্ধুসকল আজি মই আপোনালোকক জনাই দিম আপোনালোকে কেনেদৰে লিষ্টটো চাব পাৰিব। বন্ধুসকল আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই যাওক। যদি ভিডিঅ'টো চাই ভাল পায় প্লিজ লাইক কৰিব, কমেণ্ট কৰিব আৰু সকলো বন্ধু বান্ধৱীলৈ আমাৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। নমস্কাৰ বন্ধুসকল, মই পলাকজ্যোতি, আপোনালোকে চাবলৈ আৰম্ভ কৰিছে পলাকজ্যোতি মিক্স ইউটিউব চেনেল। বন্ধুসকল আমাৰ চেনেলটো যদি আপুনি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'ব। বন্ধুসকল আহক তেতিয়াহ'লে এতিয়া জানি লওক কেনেদৰে আপোনালোকে এই আঁচনিখনৰ লিষ্টটো চাব পাৰিব। বন্ধুসকল আপোনালোকে এই আঁচনিখনত আপোনালোকে লিষ্টত আপোনাৰ নাম আছে নাই চাবলৈ হ'লে বন্ধুসকল আপোনালোকে নিশ্চয় সকলোৱে গম পাইছে চাগে। যদি গম পোৱা নাই বন্ধুসকল আপোনালোকৰ গাঁৱৰ ওচৰৰ এজন শিক্ষকক প্ৰধান শিক্ষকক এই দায়িত্ব দিছিল। বন্ধুসকল দায়িত্ব দিছে এই অৰুণোদয় আঁচনিখনৰ ওপৰত। বন্ধুসকল তেওঁৰ হাতত সেই লিষ্টটো পঠিয়াই দিছে আৰু তেওঁক চাব দিছে। ইয়াতে সকলোখিনি প্ৰকৃত লোকে এই আঁচনিখনত নাম সোমাইছে নাই, যদি নাই সোমোৱা তেতিয়াহ'লে বন্ধুসকল তেওঁলোকে কৰ্তন কৰি দিব পাৰে, কাটি দিব পাৰে বন্ধুসকল, আৰু যিসকল প্ৰকৃত লোক তাতে নাম সোমোৱাব পাৰে। বন্ধুসকল যদি আপোনালোকে এতিয়াও গম পোৱা নাই তেতিয়াহ'লে আপোনালোকে পঞ্চায়ততে গৈ এই কথাখিনি গম ল'ব পাৰিব। আৰু এতিয়া বন্ধুসকল সেই লিষ্টটো চাবলৈ হ'লে বন্ধুসকল আপোনালোকে সেই মানুহজনৰ ওচৰতো পাৰিব আৰু আপোনালোকে সেই লিষ্টটো যদি চাব বিচাৰে বন্ধুসকল পঞ্চায়ততো কিন্তু চাব পাৰিব। বন্ধুসকল অসমৰ প্ৰতিটো পঞ্চায়ততে হেং নটিছ বৰ্ডত বন্ধুসকল হেং কৰি থ'বৰ বাবে নিৰ্দেশ দিছে। যদি হেং কৰি থোৱা নাই আপোনাৰ পঞ্চায়তত পঞ্চায়তৰ বিষয় বিভাগ সোধক আৰু যদি বিষয় বিভাগে বন্ধুসকল সঠিক উত্তৰ নিদিয়ে আপোনাক ভাল ব্যৱহাৰ নকৰে তেতিয়াহ'লে বন্ধুসকল আপোনালোকে আপোনালোকৰ জিলাৰ মুৰব্বীগৰাকীৰ ওচৰত বন্ধুসকল আপোনালোকে এই বিষয়ে সম্পৰ্কত বন্ধুসকল অৱগত কৰক আৰু তেওঁৰ দ্বাৰা আপোনালোকে সকলো কথা জানিব পাৰিব আৰু তেওঁক আপোনালোকে অৱগত কৰিব পাৰিব। যদি আপোনালোকে যদি প্ৰকৃত হিতাধিকাৰী পোৱা নাই, যদি আপোনালোকে লিষ্টখন দেখা আপোনালোকে লিষ্টখন চাব পাৰে, লিষ্টখন চোৱাৰ পিছত যদি আপোনালোকে প্ৰকৃত হিতাধিকাৰী পোৱা নাই বন্ধুসকল সেই লিষ্টখন যদি যদি নাপাবলগীয়া মানুহৰ নাম সোমাই আছে তেতিয়াহ'লে আপোনালোকে কিন্তু আপোনাৰ উপায়ুক্তগৰাকীৰ ওচৰত আপুনি নিজে গৈ পেলাই কমপ্লেইন কৰিব পাৰিব। বন্ধুসকল আপোনালোকে সেই লিষ্টটো চাবলৈ হ'লে পঞ্চায়তলৈকে কিন্তু যাব লাগিব। পঞ্চায়ততে বন্ধুসকল সকলো পঞ্চায়তে হেং কৰি থ'বলৈ অৰ্ডাৰ দিছে বন্ধুসকল আৰু যদি তেওঁলোকে কোনোবা যদি অৰ্ডাৰ মনা নাই বন্ধুসকল তেতিয়াহ'লে আপোনালোকে ডি চিগৰাকীৰ ওচৰত আপোনাৰ উপায়ুক্তগৰাকীৰ ওচৰত কমপ্লেইন কৰিব পাৰিব। বন্ধুসকল পঞ্চায়তৰ সকলো সদস্যৰ হাততে এই লিষ্টটো আছে বন্ধুসকল, আপোনালোকে সেই লিষ্টটো পঞ্চায়তৰ সকলো সদস্যৰ হাতত চাব পাৰিব। আৰু বন্ধুসকল আপোনালোকৰ গাঁওখনক যিজন শিক্ষকক শিক্ষকক চাবৰ কাৰণে দিছিল বন্ধুসকল সেই শিক্ষকগৰাকীৰ ওচৰতো কিন্তু আপোনালোকে পাব। আপোনালোকে পঞ্চায়তত গৈ জানি ল'ব ভালদৰে কোনজন শিক্ষকক আপোনালোকক এই আঁচনিখনৰ বাবে দায়িত্ব দিছিল বন্ধুক এই আঁচনিখনৰ বাবে বন্ধুসকল দায়িত্ব দিছিল সেই শিক্ষকগৰাকীৰ ওচৰতো কিন্তু আপোনালোকে এই আঁচনিখনৰ লিষ্টটো চাব পাৰিব। নতুবা আপোনালোকে পঞ্চায়ত চাব পাৰিব, যদি পঞ্চায়তত বন্ধুসকল নেদেখা বুলি কয় তেতিয়াহ'লে কিন্তু শিক্ষকগৰাকীৰ ওচৰতো লিষ্টটো চাব পাৰিব। বন্ধুসকল নিশ্চয় দেখাবই লাগিব পঞ্চায়তত, সকলো পঞ্চায়তলৈকে নিৰ্দেশ দিছে আৰু সকলো পঞ্চায়ততে এই লিষ্টটো দেখাব লাগিব। যদি লিষ্টটোত কিবা আপোনালোকে নাপাবলগীয়া লোকৰ নাম থাকে তেতিয়াহ'লে আপোনালোকে কিন্তু ডি চি চিত কমপ্লেইন কৰিব পাৰিব। সঠিক আপোনালোকৰ সঠিক তথ্য থাকিব লাগিব আপোনাৰ হাতত, এই তথ্যভিত্তিত তেওঁলোকে যদি সত্য প্ৰমাণ হয় বন্ধুসকল নাপাবলগীয়া তেওঁ কৰ্তন কৰিব আৰু যদি পাবলগীয়া কোনো লোক থাকে তেতিয়াহ'লে কিন্তু আপোনালোকে সেই পাবলগীয়া লোকজনৰ নাম তাৰ ডি চি ওচৰতে দিব পাৰিব। বন্ধুসকল আপোনালোকে যদি সঠিক তথ্য তেওঁলোকে বিচাৰ কৰি পেলাই সেই লোকজনে পাবলগীয়া হয় তেওঁৰ নামটো কিন্তু তাত অন্তৰ্ভুক্ত কৰি দিব। বন্ধুসকল অতি সোনকালে কৰক এই কামটো বন্ধুসকল, নহ'লে কিন্তু আপোনালোকে পাছত কিন্তু বন্ধুসকল আপোনালোকে এই আঁচনিখনৰ বাবে যদি আপোনাৰ নাম অন্তৰ্ভুক্ত কৰিব বিচাৰে তেতিয়াহ'লে কিন্তু আপোনালোকে বহুত চেষ্টা কৰিলেও কিন্তু আপোনালোকে অন্তৰ্ভুক্ত কৰিব নোৱাৰিব। এতিয়াই আপোনালোকে সময়ত থাকোঁতেই আপোনালোকে কামখিনি কৰি লওক, আপোনালোকে পঞ্চায়তলৈ যাওক, পঞ্চায়তত গৈ সকলো ভালদৰে সোধক, সকলোকে যদি আপোনালোকে সঠিক উত্তৰ নাপায় তেতিয়াহ'লে আপোনালোকে জিলাৰ উপায়ুক্তগৰাকীৰ ওচৰলৈকে আপোনালোকে যাব পাৰে, নহ'বা আপোনালোকৰ মহকুমা অধিপতিগৰাকীৰ ওচৰলৈ আপুনি যাব পাৰে। বন্ধুসকল এনেদৰে আপোনালোকে কৰি ল'ব বন্ধুসকল, আপোনালোকে নিশ্চয় এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে অকণমান উপকৃত হ'ব পাৰিব। লিষ্টটো বন্ধুসকল যিটো অনলাইন ওলোৱা নাই, অনলাইনত যদি আপোনালোকে সেই লিষ্টটো চাব বিচাৰে লিষ্টটো কেনেদৰে
अनलाइन चाह विचार बंधु अनलाइन प्रसेस तो मुक्लिक दी अनलाइन चाहपरा करें मैं निश्चय आपनलोक भिडिओ बन आपलोर आग बढ़ाक अनलाइन के चाह पड़े एनलाइन लिस्ट तो मुक्ति कर दिया ना अनलाइन चाहपरा पद्धति मुक्ति कर दिया ना जो दिए बंधु आपलोर निश्चय मैं भिडिओ प्रस्तुत करम आज भिडियो इमें जो आपलोर भिडियो चाय भल पाले प्लीज लाइक कर कमेन्ट कर और सको बंधु बान्धव आमार भिडियो शेयर कर बंधु आमार चेनेल प्रथम आज आमार चेनेल आपलोर जो एस सबसक्राइब करना प्लीज सबसक्राइब कर का बेल आइकन तो प्रेस कर अल कर लो थैंक यू।